নমস্কাৰ স্বাগতম জনাইছো ই নিউজ জানিলৈ ষ্টুডিঅত মই জোনাকণ আৰু এই মুহূৰ্তত লৈ আহিছো অন্য এটা গুৰুত্বপূৰ্ণ খবৰ এইবাৰ মেট্ৰিকৰ পিছত স্থগিত কৰা হৈছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাও হ'ব লগা আছিলে এঘাৰ তাৰিখৰ পৰা সেই এঘাৰ তাৰিখে হ'ব লগা পৰীক্ষা ইতিমধ্যে স্থগিত ৰখাৰ নিৰ্দেশ জাৰি কৰিছে আমি জনাই আছো ই নিউজ জানি দৰ্শকসকলক এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ মেট্ৰিকৰ পিছত হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাও স্থগিত ৰখাৰ নিৰ্দেশ কোভিডৰ সাম্প্ৰতিক পৰিস্থিতিলৈ লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু কাউন্সিলে জাৰি কৰিছে এই বিশেষ নিৰ্দেশনা এই মুহূৰ্তত জনাই আছো ই নিউজ আনি দৰ্শকসকলক এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ এতিয়াই অনুষ্ঠিত নহয় উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা কোভিড পৰিস্থিতিৰ বাবে স্থগিত ৰখা হৈছে এই পৰীক্ষা হায়াৰ ছেকেণ্ডেৰী যি চূড়ান্ত পৰীক্ষা সেই চূড়ান্ত পৰীক্ষা স্থগিতৰ নিৰ্দেশ ইতিমধ্যে জাৰি কৰা হৈছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ফালৰ পৰা এই নিৰ্দেশনা জাৰি কৰা হৈছে ইতিমধ্যে পৰীক্ষা নিয়ন্ত্ৰকে এক জাননী যোগে জনাইছে যে পৰীক্ষা স্থগিত ৰখাৰ নিৰ্দেশ ইতিমধ্যে জাৰি কৰা হৈছে আমি জনাই আছো ই নিউজ জানি দৰ্শকসকলক এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ আৰু সাম্প্ৰতিক যি কোভিড পৰিস্থিতিৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বুলি জানিব পৰা গৈছে ই নিউজ জানি দৰ্শকসকলক এই মুহূৰ্তত জনাই আছো এই বিশেষ খবৰ এঘাৰ মে'ত অনুষ্ঠিত হোৱাৰ কথা আছিল উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষা আৰু কোভিড পৰিস্থিতিৰ বাবে লোৱা হৈছে এই সিদ্ধান্ত স্থগিত ৰখা হৈছে পৰীক্ষা পৰিস্থিতি স্বাভাৱিক হ'লে পুনৰ অনুষ্ঠিত কৰা হ'ব এই পৰীক্ষা উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত আজিৰ দিনটোতে লোৱা হৈছে কিছু সময়ৰ আগতে এই সিদ্ধান্ত লোৱা হৈছে মেট্ৰিকৰ পিছত স্থগিত কৰা হৈছে উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষা আৰু এঘাৰ মে'ত অনুষ্ঠিত হ'ব লগা আছিল এই পৰীক্ষা সাম্প্ৰতিক যি কোভিড পৰিস্থিতি এই কোভিড পৰিস্থিতিলৈ লক্ষ্য ৰাখি লোৱা হৈছে বিশেষ সিদ্ধান্ত আমি জনাই আছো ই নিউজ জানি দৰ্শকসকলক এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ